বন্ধুসকল নমস্কাৰ। ৰাজ্যৰ চাকৰি প্ৰত্যাশী প্ৰাৰ্থীসকলৰ বাবে আন এটা গুৰুত্বপূৰ্ণ ৰিক্ৰুইটমেণ্টৰ ইনফৰ্মেশ্যন লৈ আহিছিলোঁ, অৰ্থাৎ শিক্ষা বিভাগৰ অধীনত নন টিচিং পদৰ ৰিক্ৰুইটমেণ্টৰ বাবে প্ৰাৰ্থীসকলৰ পৰা আবেদন বিচাৰিছে। জনাবলৈ যত্ন কৰিছোঁ, চাওক, প্ৰথমতে আছে LDA কাম একাউণ্টেণ্ট। এই পদটোৰ বাবে প্ৰাৰ্থীসকলে এপ্লাই কৰিবলৈ হ'লে BCOM পাছ কৰা হ'ব লাগিব 50% মাৰ্কছ লৈ, লগতে টেলিৰ নলেজ থাকিব লাগিব বুলি উল্লেখ কৰিছে। দৰমহাটো হ'ব 15,000 টকা প্ৰতি মাহে আৰু যিটো এনুৱেল ইনক্ৰিমেণ্ট 3% সেইটো দিব বুলি তেওঁলোকে উল্লেখ কৰিছে। ইয়াৰ পিছতে আছে চাওক গ্ৰুপ ডি। এই পদৰ বাবে এপ্লাই কৰিবলৈ হ'লে প্ৰাৰ্থীৰ শিক্ষাগত অৰ্হতা হায়াৰ ছেকেণ্ডেৰী পাছ কৰা হ'ব লাগিব। দৰমহাটো হ'ব 8,000 টকা প্ৰতি মাহে আৰু ইয়াৰ পিছতে আছে চাওক, জনাবলৈ যত্ন কৰিছোঁ, ক্লিনাৰ। এই পদটোৰ বাবে প্ৰাৰ্থীসকলৰ শিক্ষাগত অৰ্হতা 8 পাছ কৰিলে এপ্লাই কৰিব পাৰিব আৰু প্ৰাৰ্থীসকলৰ যি এপ্লাই কৰাৰ বয়স সেয়া 18-45 বছৰৰ ভিতৰত হ'ব লাগিব বুলি উল্লেখ কৰিছে। আৰু কেটেগৰীত থকা প্ৰাৰ্থীসকলে গভৰ্ণমেণ্ট গাইডলাইন মতে যিখিনি ৰিলেক্সেশ্যন পাব লাগে সেইখিনি সম্পূৰ্ণকৈ পোৱাৰ কথা বিজ্ঞাপনটোত উল্লেখ কৰা আছে। তেওঁবন্ধুসকল জনাবলৈ যত্ন কৰিছোঁ, চাওক, এই পদসমূহৰ বাবে এপ্লাই কৰিবলৈ হ'লে প্ৰাৰ্থীসকলে এখন প্লেইন পেপাৰত এখন বায়'ডাটা প্ৰস্তুত কৰিব লাগিব আৰু বায়'ডাটাখন প্ৰস্তুত কৰি কোনটো পদৰ বাবে এপ্লাই কৰিছে, এপ্লিকেণ্টৰ নাম, দেউতাকৰ নাম, মাকৰ নাম আৰু স্থায়ী ঠিকনা, যোগাযোগৰ বাবে ঠিকনা, এই সম্পূৰ্ণ ডিটেইলছ ইনপুট কৰি লগতে যদি কিবা কাম কৰাৰ অভিজ্ঞতা আছে সেয়াও সেই বায়'ডাটাত ইনক্লুড কৰি এপ্লাই কৰিব লাগিব। নিজৰ গোটেই ডকুমেণ্টছৰ ছেল্ফ এটেষ্টেড জেৰক্স কপিৰ সৈতে আৰু এপ্লাই কৰিব লাগিব অফলাইন। যিহেতু অফলাইন এড্ৰেছটো মই জনাবলৈ যত্ন কৰিছোঁ, চাওক, অফিচ অফ দ্য ইন্সপেক্টৰ অফ স্কুল, GDC, গোৱালপাৰা, আৰু 14/6/2023 লাষ্ট ডেটটো। গতিকে 14 তাৰিখৰ আগতেই প্ৰাৰ্থীসকলে এপ্লাই কৰিব লাগিব বুলি তেওঁলোকে উল্লেখ কৰিছে। বন্ধুসকল, এইটো এটা ৰিক্ৰুইটমেণ্টৰ খুবেই গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন। যিসকল প্ৰাৰ্থী আগ্ৰহী, অনুগ্ৰহ কৰি এই ইনফৰ্মেশ্যনটো ভালকৈ জানি বুজি লৈ পদসমূহৰ বিপৰীতে এপ্লাই কৰিব পাৰিব।